আরে মহা দর্পে প্রজাপতি মহা দর্পে প্রজাপতি যজ্ঞ আরম্ভিলা যজ্ঞ আরম্ভিলা আরে শিব ভতি নামা শিৱ হতি নামাতি হব নিমন্ত্ৰিলা হব নিমন্ত্ৰিলা আরে মুনি বৰে মন্ত্ৰ পাঠ মুনিব বৰে মন্ত্ৰ পাঠ কৰিলাত ধনে কৰিলাত আরে হরি হরি বোলা যত হরি হরি বোলা আরে হরি হরি বোলা যত হরি হরি বোলা লোহ ভাষদ গণ ভাষদ গণ নৃপতিসকল যজ্ঞাৰী কাৰ্য মোৰ হৈছে সম্পাদন বাকী মাত্ৰ পূৰ্ণাহুতি দিবৰ বাবে দেৱগণ প্ৰজাপতি মৌন হৈ ৰৈছে নকৰা নেকি তোমালোকে শিৱৰ বন্দনা অহংকারতে মত্ত হই নকরিবা দক্ষ তুমি বিধস্ফলন ভাবানি কি এতিয়াও জয়ী হলো বুলি শিৱ যদি উপস্থিত না থাকে এই যজ্ঞত নহব পূৰণ তোমাৰ মনৰ কামনা দেৱতা মণ্ডলী এতিয়াও নুবুজিল তোমালোকৰ মনৰ সংশয় প্ৰজাপতি পুনঃ হেৰা অভিমানী দক্ষ প্ৰজাপতি আৰু শুনা সকলোৱে কমই উচ্চস্বৰে শিৱহীন মহাযজ্ঞ কেতিয়াও তোমাৰ নহয় বেশ তেন্তে চাই থাকা শিৱ ভক্ত দেৱতা সমাজ কিবা দৰে দক্ষই অসম্ভৱকো কৰিব সম্ভৱ গুৰুদেৱ ৰৈ আছা কিয় শিৱহীন বিধিমন্ত কৰি উচ্চাৰণ পূৰ্ণাহুতি দিয়ক যজ্ঞতে অনতি পলমে
সকল দেবতা কোন পিতা কোন তই কার অনুমতি লই প্রবেশ করি সমরে মহান যজ্ঞর স্থলে পিতা কেউ ইমান উৎকারে পাহরে না নিজ কন্যা তুমি মই তোমার এই কন্যা হতে তোমার সৈকর বার্তা পাই আহিস লড়ি হতি ও পিতা হতি কন্যা মোর মরিল খিরি নাই যদি নাই তাই পিতৃক অবমাননা করি বিলীন হইছিল শিৱৰ বুকুত সতীৰ পিতাত মাথৈ দূৰ হৈ যা মোৰ সন্মুখৰ পৰা যজ্ঞ কৰ্তা নিজে মই দক্ষ প্ৰজাপতি মোৰ এই পবিত্ৰ যজ্ঞৰ স্থলীতে নাই তোৰ সেই জটাধাৰী শিৱৰ আসন আৰু কোন সতী তোৰ লগৰীয়া এই ভূত পিশাচ কিতাপ ততালিকে দূৰ কৰি দে পঠিয়াই বন্ধ কৰি সতী নকৰিবি আৰু তই শিৱৰ নাম উচ্চাৰণ আৰু শুন সতী দক্ষৰ এই পবিত্ৰ যজ্ঞৰ স্থলীতে এনেকুৱা সাজপাৰতে সন্ন্যাসিনীৰ বেশতে প্ৰৱেশৰ নাই অনুমতি জানি থবি এটি কথা তই ধুব সত্য বুলি ৰুদ্ৰ তৰি নিচেই ক্ষুদ্ৰই দক্ষৰ পাশত মায়াৰ ইচ্ছাতুলি খেলি পিশাচ সংঘৰে শ্মশানৰ ভূত প্ৰেতক লগত লৈ প্ৰলয়ৰ তাণ্ডৱে নাচি নোৱাৰে চলাব কোনে কৰে ভয় তাক ভিৰৰ তৰে নুশুনাবি আৰু মোক শিৱৰ মহিমা নাগাবি মোৰ সন্মুখত শিৱৰ জয় জয় গান Poison,
এই Sino ucapin mo? Etiya utsua tumi kyan soy kumeli. Brahma, Vishnu, Maheshwar, Obinna Janor, Patibur, Vishnu Sarasar, Devatinayo. এই বিস্তার অনির্দেশ বন্ধকর বন্ধকর হাতে নুশুনাবি আৰু মোক শিৱৰ মহিমা জানো মই ভালদৰে কোন জটাধাৰী কমলা শংকৰে হাতাৰে ভস্মৰ ধূলা লিপ্তাৰে হৰি পৰমালা আঁতৰ হৈ যা পিশাচিনী তই মোৰ সন্মুখৰ পৰা পিতা প্রাণৰো অধিকে শিৱা বাৰে বাৰে নিন্দা কৰি কিয় নিচা মনো কষ্ট ভাবিছোৱাচোন পিতা পত্নীৰ সন্মুখত স্বামীৰ নিন্দা কোন পত্নী বাৰু সহ্য কৰিব পাৰে চৰণত ধৰি কৰিছো বিনতি নুশুনাব পিতা মোক স্বামীৰ নিন্দা ঐ পিশাচিনী নুশুনাব তোৰি সেই অপবিত্ৰ হাতেৰে কিয় স্পৰ্শ কৰিলে মোৰ পবিত্ৰ চৰণ আঁতৰ হৈ যা আঁতৰ হৈ যা তোমার কথা নুকুলার ফল
দেবতা হতে